অসমীয়া ইউটিউব চেনেলটিলৈ আপোনালোকক স্বাগতম জানালোঁ। আজি মই আপোনালোকক এই ভিডিঅ'টিত এনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ কথা ক'ম যিকেইটা জানি আপোনালোকে আচৰিত হ'ব। বিশেষকৈ মই নহৰু খোৱাৰ বিষয়ে ক'ম। খোৱাৰ আগত এফুটাকৈ নহৰু খালে আমাৰ শৰীৰৰ কি পৰিৱৰ্তন হ'ব, যি পৰিৱৰ্তন হ'ব আপুনি জানি আচৰিত হ'ব। আহক ভিডিঅ'টিৰ মাজলৈ যাওঁ। ভিডিঅ'টি সম্পূৰ্ণকৈ চাবলৈ যত্ন কৰিবচোন। কথাবোৰ যেনেকৈ কওঁ তেনেকৈ বুজিবলৈ যত্ন কৰিব, তেতিয়াহে আপোনালোকে কথাবোৰ ভালকৈ বুজি পাব। আহকচোন জানো, এফুটাকৈ ৰাতি শোৱাৰ আগত যদি নহৰু খাওঁ আমাৰ শৰীৰৰ কিনো পৰিৱৰ্তন হ'ব। তাৰো আগতে যদি আপুনি চেনেলটি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো টিপি থওক যাতে ভিডিঅ'খিনি দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পায়। আমি সকলোৱে জীৱনত সুস্বাস্থ্যৱান হৈ থাকিবলৈ বিচাৰোঁ। কোনো লোকে নিবিচাৰে যে আমাৰ বেমাৰ আজাৰ হওক। আৰু যদি আপুনি সঁচাকৈ তেনেকৈ ভাৱ আছে, আপোনাৰ তেনেকুৱা ভাৱ জীৱনটো আপুনি সুস্থ কৰি ৰাখিব বিচাৰে শৰীৰটো আপোনাৰ বেমাৰৰ পৰা, তেতিয়াহ'লে ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাওক। কিয়নো আমি জীৱনত বহুত ডাঙৰ ডাঙৰ কেতিয়াবা সৰু সৰু এনেকুৱা ভুল কৰোঁ যাৰ দ্বাৰা আমাৰ শৰীৰটো আমি নিজেই লোকচান কৰি পেলাওঁ। আমাৰ ঘৰৰ আশে পাশে থকা, আমাৰ কিচেনত থকা কিছুমান বস্তুৰ পৰাই আমাৰ শৰীৰটো আমি সুস্বাস্থ্যৱান কৰি ৰাখিব পাৰোঁ। আমাৰ ঘৰখনৰ প্ৰতিজন সদস্য সুস্বাস্থ্যৱান হৈ থাকিব পাৰে এইখিনি বস্তুৰ দ্বাৰা, যদিহে আমি সেইখিনি নিয়মিতৰূপে সঠিকৰূপে ব্যৱহাৰ কৰোঁ। আৰু এটা কথা, আমি একেবাৰে আমাৰ শৰীৰৰ প্ৰতি যত্ন নলওঁ বুলি ক'লেও নহয়, আমি লওঁ। যিখিনি বস্তু খাব লাগে আমাৰ শৰীৰৰ উপকাৰৰ কাৰণে, আমাৰ বেমাৰ প্ৰতিৰোধৰ কাৰণে, সেইখিনি আমি খাওঁ। কিন্তু কেনেকৈ খাব লাগে, কেনেদৰে খালে আমি প্ৰকৃততে ইয়াৰ লাভ উঠাব পাৰিম, সেইটো নজনাৰ কাৰণে আমি এই বস্তুখিনিৰ পৰা প্ৰকৃত যি উপকাৰ আমাৰ শৰীৰৰ কাৰণে সেইখিনি নাপাওঁ। আজি মই আপোনালোকক নহৰুৰ বিষয়ে ক'ম। নহৰু এবিধ এনেকুৱা আয়ুৰ্বেদ শাস্ত্ৰত দৰৱ প্ৰমাণিত হৈ গৈছে। সেই দৰৱ আমি ব্যৱহাৰ কৰিব নজনা হেতুকে সঠিক ৰূপত ইয়াৰ প্ৰকৃত গুণ আমি লাভ কৰিব নোৱাৰোঁ। আজি তাৰ বিষয়ে আপোনালোকক সবিশেষ জনাম। চাই লওক, এতিয়া আপোনাৰ মনলৈ ভাৱ আহিব, আমি দেখোন নহৰু খাওঁৱেই, দৈনন্দিন জীৱনত আমি নহৰু ব্যৱহাৰ কৰোঁৱেই, তেনেহ'লে আমাৰ ৰোগ কিয় হয়? ইয়াতে এটাই কথা আছে, আমি নহৰু কেনেদৰে খাব লাগে সেই কথাটোতো জানিব লাগিব ন। হাৰ্ট এটেক ৰোগীৰ কাৰণে নহৰু খুব ভাল। যিসকলৰ হাৰ্ট এটেকৰ সম্ভাৱনা থাকে, হাৰ্ট দুৰ্বল যেন ভাবি আছে, তেওঁলোকে ভয় কৰাৰ প্ৰয়োজন নাই। যদি নিয়মিতৰূপে সঠিকভাৱে নহৰু খাই থাকে তেওঁলোকে হাৰ্টৰ প্ৰব্লেমৰ পৰা নিজকে আৰোগ্য কৰিও ৰাখিব পাৰে। ইয়াৰ উপৰিও নহৰু আমাৰ শৰীৰৰ হাড়ৰ যি জোৰাৰ বিষ হয়, গাঁঠিৰ বিষ হয়, তাৰ কাৰণেও খুব ভাল। ইয়াৰ উপৰিও আমাৰ পেট সম্বন্ধীয় লগতে পানী লগা, জ্বৰ, কাঁহ, এষ্টমা আদি তেনেকুৱা নিমুনিয়া এনেকুৱা বহুতো ৰোগৰ কাৰণে নহৰু এক ৰামবাণ ঔষধ। আৰু এই বেমাৰখিনিৰ পৰা আৰোগ্য লাভ কৰিবলৈ নহৰু আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগিব, ইয়াৰ ওপৰত আয়ুৰ্বেদ শাস্ত্ৰত যিসকল আয়ুৰ্বেদিক আগৰ ঋষিমুনিসকল তেওঁলোকে সবিশেষ লিখি থৈ গৈছে, সেইখিনি অনুসৰি যদি আমি নহৰু খাওঁ তেতিয়াহ'লে এইখিনি বেমাৰেই নহয়, আমাৰ শৰীৰৰ আৰু বহুতো বেমাৰৰ পৰা আমি আৰোগ্য লাভ কৰি থাকিব পাৰিম। নহৰু কেতিয়াও আমি তৰকাৰী বা তেলত ভাজি খাব নালাগে, পুৰি খাব নালাগে। নহৰু বা যিয়ে নহওক আপোনাৰ নাৰিকলৰ পৰা যি গাখীৰ ওলায় সেই গাখীৰো আমি গৰম কৰি খাব নালাগে। যেনেকৈ বিলাহী যিমান পাৰোঁ আমি কেঁচাই খাব লাগে, তৰকাৰী বনাই খোৱাতকৈ বা তেলত ভাজি খোৱাতকৈ বিলাহী যদি আমি কেঁচাই খাওঁ তাৰ উপকাৰ আমি বেছিকৈ পাওঁ। ঠিক তেনেকৈ নহৰু আমি যেনেকৈ তৰকাৰী বনাই খাওঁ বা যিকোনো ক্ষেত্ৰত আমি মছলা হিচাপে ব্যৱহাৰ কৰোঁ, তেনেকুৱা ক্ষেত্ৰত কিন্তু নহৰুৰ পৰা আমি এইখিনি লাভ উঠাব নোৱাৰোঁ। এইখিনি কৰিবলৈ আপুনি ৰাতিপুৱা খালী পেটতে বাৰ্চ নকৰাকৈ বাহিৰ মুখতে এফুটাকৈ নহৰু খাব লাগে। আৰু নহৰু কেনেকৈ খাব লাগে, আমি দাঁতেৰে চুবাই খাব নালাগে বা গিলি দিব নালাগে। নহৰু খাবলৈ আপুনি কি কৰিব, এনেকৈ এফুটা নহৰু খাবলৈ গৰম দিনত এফুটা খাব, ঠাণ্ডা দিনত দুফুটা খাব। কি কৰিব, নহৰু ফুটা ধুনীয়াকৈ পিচিব, পিচি এগিলাচ পানীৰ লগত মিহলি কৰিব, তাৰপিছত সেই পানীগিলাচ আপুনি খাই দিব। আৰু যদি তেনেকৈ খাবলৈ বেয়া পায় তেতিয়াহ'লে নহৰু ফুটা পিচিব, পিচি পেষ্ট আকাৰত বনাই ল'ব, তাত আপুনি অকণমান মৌজোল মিহলাব, মিহলাই তেনেকৈ আপুনি খাই দিব। এনেকৈ যদি আপুনি গৰম দিনত এফুটাকৈ ৰাতিপুৱা খালী পেটতে আৰু ঠাণ্ডা দিনত দুফুটাকৈ খায় তেতিয়াহ'লে আপোনাৰ যি গেছৰ সমস্যা, কাঁহ, পানী লগা এই সমস্যাৰ পৰা আপুনি একেবাৰে আৰাম পাই থাকিব, নিৰাময় হৈ থাকিব, আপোনাৰ নহয় কেতিয়াও। নহৰু খোৱাৰ ক্ষেত্ৰতো কিন্তু এটা কথা সদায় মনত ৰাখিব, যিসকলৰ ল' প্ৰেছাৰ তেওঁলোকে নহৰু তেনেকৈ নাখাব। ল' প্ৰেছাৰসকলৰ কাৰণে নহৰু খোৱাটো একদমেই বেয়া। হাই প্ৰেছাৰ ৰোগীয়ে বা নৰ্মেল, যাৰ প্ৰেছাৰ নৰ্মেল তেওঁলোকে খাব পাৰে, কিন্তু ল' প্ৰেছাৰৰ ৰোগীয়ে খাব নালাগে। আৰু যদি আপোনাৰ পাটেঙা পানী উগাৰ আহি থাকে বা তেনেকুৱা পিত্ত ৰোগ হৈ থাকে তেনেকুৱা লোকেও নহৰু কমকৈ খাব লাগে। যদি আপোনাৰ গেছৰ প্ৰব্লেম আছে বা উশাহ নিশাহ লওঁতে কষ্ট পায়, এষ্টমা, একজিমা এনেকুৱা ধৰণৰ, যদি কাঁহ, পানী লগা বা
ডিঙিৰ কিবা কিবি ৰোগৰ তেনেকুৱা যদি সমস্যা আপোনাৰ হৈ থাকে তেতিয়াহ'লে আপুনি নহৰু এনেদৰে ৰাতিপুৱা খালী পেটত খাবলৈ লওক, সম্পূৰ্ণৰূপে আপুনি আৰাম পাব। এইখিনিতো আমি জানিলোঁ নহৰু কেনেকৈ খাব লাগে আৰু কি কি ৰোগত খাব লাগে, কি কি ৰোগত খাব নালাগে। আৰু এতিয়া জানক আপুনি নহৰুৰ পৰা আমি কি কি লাভ, কি কি বেমাৰৰ পৰা আমি উপকাৰ পাব পাৰোঁ ইয়াৰ বাহিৰেও। এক নম্বৰতে আপোনাৰ এনেকৈ নহৰু খোৱাৰ ফলত হাৰ্ট এটেকৰ, হাৰ্টৰ সম্পৰ্কীয় বহুতো ৰোগৰ পৰা আপুনি আৰাম পাই থাকিব। যিসকলৰ হাৰ্টৰ প্ৰব্লেম আছে বুলি ভাবে বা কলেষ্ট্ৰলৰ প্ৰব্লেম আছে বুলি ভাবে, তেনেকুৱা লোকে এনেকৈ নহৰু ৰাতিপুৱা খোৱাৰ ফলত সেই সমস্যা কেইদিনমানৰ ভিতৰতে টোটেলি নাইকিয়া হৈ যায় আৰু খুব আৰাম অনুভৱ কৰে, ৰোগ প্ৰতিৰোধ ক্ষমতা শৰীৰৰ বৃদ্ধি পায়। যদি আপোনাৰ কলেষ্টৰেল বেছি হৈছে, যদি আপুনি হাই ব্লাড প্ৰেছাৰৰ ৰোগী, হাই ব্লাড প্ৰেছাৰ আপোনাৰ বহুত হৈছে, দৈনিক আপুনি টেবলেট খোৱা আপোনাৰ নিয়ম আছে, তেওঁলোকে এনেকৈ ৰাতিপুৱা নহৰু যদি খায় তেতিয়াহ'লে সেই বহুত সেইখিনি বেমাৰৰ পৰা বহুখিনি আৰাম পাই থাকিব। হাই ব্লাড প্ৰেছাৰৰ ৰোগীৰ যি প্ৰেছাৰ সেয়া নিয়ন্ত্ৰণত থাকে আৰু হাৰ্টৰ যি আপোনাৰ কলেষ্টৰেলৰ সমস্যা, ব্লকেজৰ সমস্যা, এইখিনিৰ পৰা আপুনি নিৰাময় হৈ থাকিব পাৰে। লগতে আমাৰ তেজ পিউৰিফাই কৰে, আমাৰ তেজ পৰিষ্কাৰ হৈ থাকিলেও 100% বহুত বেমাৰৰ পৰা আমি নিৰোগী হৈ থাকিব পাৰোঁ। গতিকে তেজ পিউৰিফাই কৰি ৰখাটো, আমাৰ তেজ পৰিষ্কাৰ কৰি ৰখাটো আৰু শিৰাত যদি কিবা ব্লকেজ থাকে সেইখিনি নিৰাময় কৰাটো নহৰুৱে সহায় কৰে। যদি আপোনাৰ তেনেকুৱা প্ৰব্লেম আছে, যদি আপুনি তেজৰ দোষত আমাৰ বিভিন্ন ধৰণৰ ৰোগ হয়, ছালৰ ৰোগ হয় আৰু কি কি যে নহয়, গতিকে তেনেকুৱা যদি আপুনি ভাবে যে মোৰ তেজৰ কাৰণে এনেকুৱা কিছুমান ৰোগ হৈ আছে, তেনেহ'লে আপুনি নহৰু খাবলৈ আৰম্ভ কৰি দিয়ক ৰাতিপুৱাতে। তেতিয়া গম পাব কেইদিনমানৰ ভিতৰতে আপোনাৰ শৰীৰৰ পৰিৱৰ্তন। ৰিচাৰ্চ কৰি পোৱা মতে আমাৰ ভাৰতবৰ্ষত প্ৰতি মিনিটত হাৰ্ট এটেকত এজনকৈ ৰোগীৰ মৃত্যু হয়। ইয়াৰ কাৰণ কি? আমি যি পদ্ধতিৰে আমি খাদ্যবস্তু খাব লাগে নেখাওঁ, তাৰ কাৰণেই আমাৰ এনেকুৱা হয়। যিসকলৰ তেনেকুৱা হাৰ্টৰ ৰোগী তেওঁলোকে আজিৰ পৰাই নহৰু খাবলৈ আৰম্ভ কৰি দিয়কচোন। কেৱল হাৰ্ট এটেক ৰোগীৰ বুলিয়ে নহয়, ল' ব্লাড প্ৰেছাৰৰ বাদে বাকী সকলোৱে ৰাতিপুৱা এনেকৈ নহৰু খাবলৈ আৰম্ভ কৰি দিয়ক। গম পাব আপোনাৰ শৰীৰৰ পৰিৱৰ্তন কেনেদৰে হৈছে। নহৰু এনেকৈ খোৱাৰ ফলত আমাৰ শৰীৰৰ ইমিউনিটি ছিষ্টেম শক্তিশালী হয়। ইমিউনিটি ছিষ্টেম মানে আমাৰ শৰীৰৰ যি ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা, আমাৰ শৰীৰ বেমাৰৰ লগত যুদ্ধ কৰিব পৰাকৈ শক্তিশালী কৰি তোলে। যিকোনো ভাইৰাছেই নহওক কিয়, বতৰৰ বেমাৰ নহওক কিয়, যিকোনো বেমাৰৰ লগত যুদ্ধ কৰিবলৈ শক্তি পাব যেতিয়া আমাৰ ইমিউনিটি ছিষ্টেমটো শক্তিশালী হ'ব। ইমিউনিটি ছিষ্টেম যাৰ শক্তিশালী তেওঁক একো বেমাৰে লৰাব নোৱাৰে। গতিকে আহিব, বেমাৰটো হ'বই, যদি বেমাৰ আহে সিঁচৰা বেমাৰ হ'ব যিয়েই নহওক, বেমাৰ হ'ব কিন্তু সেই বেমাৰে আপোনাক একো এটেক কৰিব নোৱাৰে যদিহে আপোনাৰ ইমিউনিটি ছিষ্টেমটো শক্তিশালী হয়। সেইকাৰণে ইমিউনিটি ছিষ্টেম শক্তিশালী কৰিবৰ কাৰণেও ৰাতিপুৱা খালী পেটতে আপুনি বাহিমুখতে এনেকৈ এফুটা নহৰু খাবলৈ আজিৰ পৰাই আৰম্ভ কৰি দিয়ক। কিছুমান আমাৰ মাজত এনেকুৱা মানুহ আছে যিসকলে বৰষুণত তিতিবই নোৱাৰে, চৰ্দি পানী লগা কাঁহ হৈয়ে যায় নহয়নে, মূৰৰ বিষ হয়, বৰষুণত তেওঁলোকৰ মাথাত পৰিবই নোৱাৰে। আৰু যিসকল বৰ্তমান আমাৰ অসম, আমাৰ ভাৰতবৰ্ষত, গোটেই পৃথিৱীত, বিশ্বব্ৰহ্মাণ্ডত কি কি বেমাৰ বা নোলাইছে মই তাৰ নাম নকওঁ, সকলোৱে জানিয়ে আছে। সেইখিনিৰ পৰা আমি নিৰাময় কৰিবলৈ হ'লে, নিৰাময় পাবলৈ হ'লে আমি আমাৰ ইমিউনিটি ছিষ্টেম শক্তিশালী কৰিব লাগিব আৰু ইমিউনিটি ছিষ্টেম শক্তিশালী কৰিবলৈ ৰাতিপুৱা খালী পেটতে আজিৰ পৰা এফুটা নহৰু খাবলৈ আৰম্ভ কৰি দিয়ক। এজনী মোক কমেণ্টত কৈছিল তেওঁ আঁঠুৰ জইনে জইনে বিষ, গাঁঠিৰ জইনে জইনে বিষ, খোজকাঢ়িব নোৱাৰে, ষ্টেপ উঠিব নোৱাৰে, ষ্টেপ উঠিলে আঁঠুত ধৰে, তেনেকুৱা ধৰণৰ বিষ তেওঁৰ হৈ আছে, কিবা উপায় আছে নেকি তেওঁ ক'বলৈ কৈছিল। মই নামটো এতিয়া পাহৰি গৈছোঁ, কমেণ্টটো লোৱা হ'লে মই আপোনালোকক কৈ দিলোঁহেঁতেন, কিন্তু কমেণ্টটো মই পঢ়িছোঁ কিন্তু মনত নাই নামটো। তেওঁক মই এটাই কথা কওঁ, যাৰেই নহওক, কেৱল তেওঁ বুলিয়েই নহয়, গাঁঠিৰ বিষ, যিকোনো গাঁঠিৰ বিষৰ কাৰণে এই নহৰু খুব ভাল। আপুনি ৰাতিপুৱা খালী পেটত এনেকৈ নহৰু এফুটা খাবলৈ আৰম্ভ কৰি দিয়ক, তেতিয়া চাব আপোনাৰ অলপ দিনৰ পিছতে গাঁঠিৰ বিষ লাহে লাহে কমি আহিছে। আৰু যিসকলৰ গেছৰ সমস্যা আছে, যিসকলে ভাবে যে আমি খাদ্যবস্তু খোৱাৰ পিছত আমাৰ হজম শক্তিটো কম, তেওঁলোকে নহৰু খাবলৈ আৰম্ভ কৰি দিয়ক ৰাতি শোৱাৰ আগত, ৰাতিপুৱাটো খাবয়ে। আৰু যিসকলৰ বদ হজমৰ সমস্যা আছে, গেছৰ সমস্যা আছে, বেছিকৈয়ে তেওঁলোকৰ এই ৰোগে লগ ধৰে,
তেওঁলোকে ৰাতি খোৱাৰ আগত খাদ্যবস্তু খোৱাৰ পাছত আৰু ৰাতি বিছনাত পৰাৰ আগত এফুটা নহৰু তেনেকৈ পিচি পানীৰ লগত মিহলি কৰি খাব পাৰে আপুনি পিষ্টা কাৰত মৌজোলৰ লগত মিহলি কৰিও খাব পাৰে এনেকৈ ৰাতি খোৱাৰ আগত খাই শুই থাকক ৰাতিপুৱাও আপুনি খাওক চাওক আপোনাৰ বদ হজম গেছৰ সমস্যা টুটেলি নাইকিয়া হ'ব আৰু শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পাব মই আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোক নিশ্চয় উপকৃত হৈছে আৰু বৰ্তমান আমাৰ ভাৰতবৰ্ষত বিশেষকৈ কেঞ্চাৰ ৰোগীৰ সংখ্যা দিনক দিনে ইমানেই বৃদ্ধি পাবলৈ লৈছে যে তাৰ সংখ্যা গণি শেষ কৰিব নোৱাৰা নিচিনা এটা অৱস্থা বৰ্তমান হৈছেগৈ যদি আপুনি ভাবে আপোনাৰ জীৱনত কেতিয়াও কেঞ্চাৰ নহওক তেতিয়াহ'লে আপুনি এনেদৰে ৰাতিপুৱা নহৰু খাবলৈ আৰম্ভ কৰি দিয়ক আৰু যে কত কিমান বেমাৰৰ গুণ আছে বেমাৰৰ প্ৰতিৰোধ ক্ষমতা আছে এই নহৰুত কৈ শেষ কৰিব নোৱাৰি গতিকে আপোনালোকক থুলমূলকৈ ক'লোঁ ৰাতিপুৱা খালী পেটতে এফুটাকৈ নহৰু যেনেকৈ কৈছোঁ মই তেনেকৈ খাবলৈ আৰম্ভ কৰি দিয়ক আপুনি নিজেই গম পাব আপোনাৰ শৰীৰৰ পৰিৱৰ্তন কেনেকৈ হৈ আছে ভিডিঅ'টি চাই ভাল লাগিলে এটা লাইক নকৰাকৈ নাযাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক ফ্ৰী ছাবস্ক্ৰাইব কৰাও ফ্ৰী আছে লাইক কৰা ফ্ৰী আছে শ্বেয়াৰ কৰক আপোনাৰ বন্ধু বান্ধৱীৰ লগত ফ্ৰীকৈ শ্বেয়াৰ কৰিব পাৰিব তলত শ্বেয়াৰৰ বটন আছে সেই বটনটোত আপুনি ক্লিক কৰি আপোনাৰ বন্ধু বান্ধৱী পৰিয়ালবৰ্গৰ লগত শ্বেয়াৰ কৰিব পাৰিব পুনৰ লগ পাম আজিলৈ আহোঁ নমস্কাৰ